Namaskar, apuni sai ase druto sangbad, moi Joyant Madhav Goswami. Ajire pura moha Ambubachi, pua 8 baje 43 minutot probritti, ajire pura 26 junole bondho hobo, Shaktipith Ma Kamakkhar dwar. Moha Ambubachi upolokhe Ma Kamakkhya namot bhir korise bhinno prantor bohu sadhu sannyasi. Ahom BJP aji khotiyan luar din, bigoto lokosabha nirbachanot samasti onukori kiman bhot BJP pokkhot poril, sei sandarbhot hobo porjalochona. Bajpei bhavanot hobologia porjalochona boithokor antot onusthito hobo bordhito bishoyobiya boithok. Digboy chanchollokor hottakhando konishtho bhatrir dar ghapot ejonor mrittu, Digboy 3 number borbilor durga mandirer somipot hottakhando, dui bhatrir majot hoa kajiar porinotit hottakhando, hottakari Anondo Sorenor polayon, nihoto jeshtho bhatri Ajoy Soren. Rajor Hino Pranto Detail Boyaboho, who has a ban poristiki, Bane Bidhosto Kurile Bohu Puriel or Gordward, Bani Hukar Pisot, Bani Duan Nizor Korkon Deki, who Hukai Kandise Bana Prantoi, Bohurukar Jivikar Ketot Boyaboho Prutta Banos Risti. Gromat Jotil Hose Baihata Sariel Ban Poristiti, Nito Nono Gam Plavito Hose Barhoni Panit, Baihata Kolajo Noi Barhoni Panit Burgose, Zalimura, Alexaria di Gam, Pojab to Kajorbe Hahakar Kuribologia Hose, Bohudan Homohe. Laukua Verena Suran Mas Moriale Guli Bon Kormir, Nika Suranko Mas Maribuloha, Dui Mas Moria Patrim to her Bondo Kirguli, Nihoto Dui Surang Mas Moria Nam Joliludin, Sumiruddin, Laukua Verena Sora Hagi Bon Kibirot, Egotona Jurhator at a Kika Protestano Sohoda to Dhar Mitode, HRH, the Prince of Wales Engineering and Technology Sohoda Kukurit, Mitode Uddhar, Uddharwa Mitode to Jurhator JPR or Kopil Burwar, Kukurbare Hondir Purahon Dhan in Huesil, Lukjan. Digboy Nika Hongurito Hose Sancholok or Hottakando, Digboy Tini number Borbila Durga Mandira Homibot Hottakando, Bhatri Anondo Suren or Dar Kapotit at a Pran Hirwale Kokai, Ozoy Surene, Kazir Purinotit Hottakando. Udalguri Sari number Rajik Hypothor Durabosta, Mongolu Putia San Potere, Zatai Kuribonwara Bosta Rizor, Bothormazo Tristi Hose Pukuri Hotri Gun, Stanio Bidhek of Barombar Abidon Kurapasoto, Menamotino Kurile Potswa, Jarbabe Parika Zatai Kuribonwara Hose, Potsware. Dokuakuna Rohusozon of Kandot Sunil Gogor Puriel Logote, Anegoraki Mohila Jera, Jahangir or Pote Homper Kotoka, Egoraki Mohila Kudabusa, Arukir, PHC Rovizanta, Joento Gusami Pirudeo Tise Hondehor Anguli, Jahangir Logote Suniloko, Joento Gusami Luke, Hotakura Rohizu Putra, Horobot. Nozonia Bidhekor Dole Margarita Koila Kuni Puridor Honkora Pisote, Totpor Aruki Prohahon, Bidhekor Honmukote Koila Surak Margarita Aruki Pudale, Kantulia Sort, Ovido Koila Konon Deki Hotobak, Bidhek, Kol India Kirko Bihere Bidhekor, Poitok. Dergaon Fukon Nogor or Bhaunat Ogoton, Bhaunat Nizor Putra, Drisho, Bat Purizwar Babe, Matri and Amkorot Tristi Kurile, Lonka Kando, Bhauna Solitokar Mazote, Nari Solitra Dovina Kura, as an Ovinata Kakromon Mohila Gorakir, Ovinata Goraki Tion Putra, Drisho Kotaro Vizu, Mohila Gorakir. Gajirungat Port Durkotanat Nihoto Bonkormi, NH-37 at Bikerus Kuti Mazot Hongkorho, Durkotanat Prangol Bonkormi Bubul Gogoi, Kormostolilo Goitokavosta Durkotanat Potito Lugjon, Oti Hongkotanakavosta JMC Cholonier Potote, Mrittuhoi Bonkormizonat, Bon Bibhagot, Head Mount Asil Kormoroto, Bubul Gogoi. Duburi Godadhor Noi Puril ekhon Sarisukiya Bahon, Niyantron Hiruai Rajpothor Pura Godadhor Noi Dubil, AS178357 number of Bahon Khon, Janibo Pura Onukori, Sofia Rahman number Lokejonor Sarisukiya Bahon Khon Loi Ahisil Tiyon Putroi, Bortoman Bahon Khon Uddharor Babe Obbahoto Ase, SDRFor Obhijan. Amindon Doyal Nogorot Burgose Kritim Banot, Onsoltor Hotadik Lok Kritim Banot Abotho Hoi Porat Ahakar Obostha, Keibadinu Kritim Banot Abotho Lok Sokolor Majot Khadyo Samogri Natuniyo Dekha Dise. Banor Majote Horu Khetrit Oghoton Barhoni Pani Khuntot Pori Naw Durghotonagrosto Nawkhonot Thoka Eti 7 Bochore Kiku Sontanhin, Sontanhin Kikutir Ghor Rongiyar Nodir Pam Gaonot Nawede Pitri Hote Bhognik Thobole Goisil Kikuti, Itimodhye Ghotonastholit SDRF Bahini Jwan Uposthit Hoye Uddhar Kore Obhijan. Durghotonagrosto Nawkhonot Banikanto Kakuti Mohabidyaloyor 10 Goraki Chatri Asil, Saubhagyokrome Rokkha Pore An Chatrisokolor Pran. Naukhon Besimari Gaon Somipot Durghotona Potito Hoy. Kukurbare Tritiyo Dinot Jerar Sommukhin Sunil Gogoir Potni Aru Putra, Dhokuakhon Arukhi Thanat Uposthit Hoy Potni Pushpa Gogoi, Putra Saurabh Gogoi, Dudin Dhori Jerar Sommukhin Hoisil Duyo, Kukurbare Shirsho Arukhi Bishoye Prithoke Prithoke Jera Cholaise Sunilor Potni Aru Putrok.
আরুকিয়ে তদন্তৰ নামত হাৰাশাস্তি কৰাৰ অভিযোগ সুনীল গগৈৰ পুত্ৰৰ আৰুকিয়ে একেখিনি কথাকে বারে বারে সুধি আছে বুলি মন্তব্য সুনীলৰ পুত্ৰৰ শুকুৰবাৰে পুৱাৰে পৰা চলোৱা জেৰাৰ অন্তত ঘৰলৈ যাবলৈ দিয়া হয় সুনীলৰ পুত্ৰ সৌৰভ গগৈ জেৰাৰ অন্তত সাময়িকভাৱে আৰুকিয়ে যাবলৈ দিলে সৌৰভ গগৈ এতিয়াও আৰুকিৰ জিম্মাতে আছে অসুস্থ পুষ্পা গগৈ ইফালে ঢুকুৱাখনা কাণ্ডক লৈ আজিও ক্লুলেছ লখিমপুৰ আৰুকি 21 দিনে আৰুকিয়ে সন্ধান উলিয়াব পৰা নাই সুনীল গগৈ সুনীলৰ ঘৰৰ পুখুৰীত জাহাংগীৰৰ চিহ্নমুণ্ড বিচাৰি অভিযান অব্যাহত আছে চিহ্নমুণ্ডৰ সন্ধানত শুকুৰবাৰে দ্বিতীয়টো দিনাও সুনীলৰ পুখুৰী সিঁচিছে এছ ডি আৰ এফ আৰু আৰক্ষীয়ে এতিয়াও আৰক্ষীৰ জিম্মাতে আছে জাহাংগীৰৰ ভাতৃ জাহিদুল বৃহস্পতিবাৰে নিশা পুনৰ সুনীল গগৈৰ ঘৰত অভিযান চলাই আৰক্ষীয়ে সুনীলৰ সন্ধানত পৰিয়ালৰ সদস্যক মাৰাথন জেৰা আৰক্ষীৰ ঢকুৱাখানা কাণ্ডত গ্ৰেপ্তাৰ হ'ব পাৰে আন বহু অভিযুক্ত ঢকুৱাখানা কাণ্ডৰ মূল অভিযুক্ত সুনীল গগৈক পলাতক ঘোষণা 20 দিনে পলাতক সুনীল গগৈৰ সন্ধান দেউতালৈ 50,000 টকাৰ পুৰস্কাৰ ঘোষণা 1 জুনৰ পৰা পলাতক অৱস্থাত আছে সুনীল গগৈ আৰক্ষীয়ে গোপনে ৰাখিব সুনীলৰ সন্ধান দেউতাৰ পৰিচয় পঞ্চভূতত বিলীন হল আই পি এছ খিলাদিত্য চেতিয়া আৰু পত্নীৰ নশ্বৰ দেহ শুকুৰবাৰে বিয়লি নৱগ্ৰহ শ্মশানত ৰাজ্যিক মৰ্যাদাৰে শেষকৃত্য সম্পন্ন খিলাদিত্য চেতিয়াক শেষ শ্ৰদ্ধাঞ্জলি জনায় আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং শীৰ্ষ আৰক্ষী বিষয়াসকলে খিলাদিত্য চেতিয়া আৰু পত্নী আগমনী বৰবৰুৱাৰ নশ্বৰ দেহত শেষ শ্ৰদ্ধাঞ্জলি জনাই আই পি এছ বিষয়াগৰাকীৰ দুই ভগ্নীয়ে শুকুৰবাৰে আয়াৰলেণ্ডৰ পৰা খিলাদিত্য চেতিয়াৰ ভনীয়েক অহাৰ পাছতে আই পি এছ বিষয়াগৰাকী আৰু পত্নীৰ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা হয় নিৰ্মীয়মান 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে ইটোৰ পিছত সিটো দুৰ্ঘটনা জাঞ্জিৰ পৰা ডিমৌলৈ নিৰ্মীয়মান ৰাষ্ট্ৰীয় ঘাইপথছোৱাত যোৱা 6 বছৰত সংঘটিত হোৱা দুৰ্ঘটনাত 23 গৰাকী লোকৰ মৃত্যু হৈছে তাৰ পাছতো আজিলৈকে সম্পূৰ্ণ নহ'ল 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ উজনিত এতিয়া এই ঘাইপথটো মৰণ ফাণ্ডত পৰিণত হৈছে বহুতৰে বাবে যোৰহাটৰ পৰা শিৱসাগৰলৈ সমগ্ৰ পথছোৱাৰ বিধ্বস্তৰূপে যাতায়াতৰ ক্ষেত্ৰতো সৃষ্টি কৰিছে অসুবিধাৰ এন এইচ আই ডি চি এলৰ গাফিলতিৰ বাবে ইটোৰ পিছত সিটো দুৰ্ঘটনা তথা বহু লোকে প্ৰাণ হেৰুওৱাৰো অভিযোগ উত্থাপন হৈ আহিছে বাৰিষাৰ লগে লগে দক্ষিণ কামৰূপৰ সোণতলীত বিধ্বস্ত বাট পথ ৰঙাপানী ঠায়ে ঠায়ে পকী পথ খহি যোৱাত ব্যাহত যাতায়াত বিভাগীয় কৰ্তৃপক্ষলৈ ৰৈ ৰৈ অৱশেষত ৰাইজে মেৰামতি কৰিলে পথ নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ বাবেই পথটো বিধ্বস্ত হোৱাৰ অভিযোগ ৰাইজৰ শনিবাৰে মহা অম্বুবাচী পুৱা 8:43 অম্বুবাচী প্ৰবৃত্তি শনিবাৰৰ পৰা সম্পূৰ্ণৰূপে বন্ধ থাকিব মন্দিৰৰ দুৱাৰ 26 জুনৰ নিত্য পূজাৰ পাছত ভক্তৰ বাবে খুলি দিয়া হ'ব কামাখ্যাৰ দুৱাৰ উখল মাখল নীলাচলৰ বুকুলৈ সোণ বৈছে দেশ বিদেশৰ ভিন্ন প্ৰান্তৰ সাধু সন্ন্যাসীৰ অম্বুবাচীক লৈ সাজু হৈছে আৰক্ষী প্ৰশাসন এইবাৰ অম্বুবাচীত নাথাকিব কোনো ভি আই পি পাছ সাধাৰণ দৰ্শনাৰ্থীৰ দৰে মন্দিৰ দৰ্শন কৰিব লাগিব ভি আই পিয়েও সন্ধিয়া 8 বজাত বন্ধ কৰি দিয়া হ'ব পাণ্ডুঘাটৰ পৰা অহা পথ 25 জুনৰ নিশা 9:07 অম্বুবাচীৰ নিবৃত্তি শনিবাৰৰ পৰা শক্তিপীঠ কামাখ্যাত অম্বুবাচী মহা অম্বুবাচীলৈ অহা ভক্তৰ থকা খোৱাৰ বাবে বিশেষ ব্যৱস্থা প্ৰশাসনৰ অইনবাৰৰ দৰে এইবাৰো অম্বুবাচীৰ সময়ত চাহানী কাৱাৰীয়া এন জি অ'ৰ উদ্যোগত ভক্তক খাদ্যৰ যোগান আৰু বিনামূলীয়া চিকিৎসা প্ৰদান কৰা হ'ব 15 আগষ্টৰ পূৰ্বেই হ'ব মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ ৰাজ্যত হ'ব পৰা সৰ্বাধিক 19 জনলৈ বৃদ্ধি হ'ব পাৰে ৰাজ্যৰ মন্ত্ৰীসভাৰ সদস্যৰ সংখ্যা তেজপুৰত আয়োজিত যোগ দিৱসত ভাগ লৈ সাংবাদিকৰ প্ৰশ্নত এই কথা প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই লোকসভা নিৰ্বাচনৰ ফলাফলক লৈ শনিবাৰে বাজপেয়ী ভৱনত বিজেপিৰ পৰ্যালোচনা বৈঠক ৰাজ্যিক বিষয়ববীয়া বৈঠকৰ পিছতে অনুষ্ঠিত হ'ব বৰ্ধিত বিষয়ববীয়া বৈঠক আগন্তুক পঞ্চায়ত উপ নিৰ্বাচন তথা 26ৰ বিধানসভা নিৰ্বাচনক লৈ হ'ব আলোচনা সন্ধিয়া বিজেপি নৱনিৰ্বাচিত সাংসদক জনোৱা হ'ব সম্বৰ্ধনা নীট আৰু ইউ জি চিৰ নেট প্ৰশ্নকাকত ফাদিলক লৈ উত্তপ্ত হৈ পৰিছে দেশৰ ৰাজনীতি প্ৰশ্নকাকত ফাদিলৰ বিৰুদ্ধে শুকুৰবাৰে সমগ্ৰ দেশতে ৰাজপথলৈ ওলাই আহিল দেশৰ প্ৰধান বিৰোধী দল কংগ্ৰেছ নীট আৰু ইউ জি চি নেটৰ বিসংগতিৰ বিৰুদ্ধে দেশৰ বিভিন্ন স্থানত কংগ্ৰেছৰ নেতাকৰ্মীয়ে প্ৰদৰ্শন কৰে বিক্ষোভ কাৰ্যসূচী শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ পদত্যাগ আৰু দোষীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণৰ দাবী উত্থাপন কৰে প্ৰতিবাদকাৰীসকলে জম্মু লক্ষ্ণৌ তেলেংগানাকে ধৰি সমগ্ৰ দেশতে প্ৰতিবাদ সাব্যস্ত কৰে বৃহৎ সংখ্যক কংগ্ৰেছ কৰ্মীয়ে কাহিলিপাৰাৰ উচ্চ শিক্ষা সঞ্চালকালয়ৰ কাৰ্যালয়ৰ সন্মুখত চৰকাৰৰ বিৰুদ্ধে এছ এফ আইৰ ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতিবাদ নেট আৰু নীটৰ পৰীক্ষাত হোৱা বিসংগতিৰ বিৰুদ্ধে সাব্যস্ত কৰে প্ৰতিবাদ গৌৰৱ গগৈ ৰকিবুল হুছেইনক গুৰুদায়িত্ব কংগ্ৰেছ হাইকমাণ্ডৰ নিৰ্বাচনী বিপৰ্যয়ৰ পৰ্যালোচনাৰ দায়িত্ব গৌৰৱ গগৈ আৰু ৰকিবুল হুছেইনক তেলেংগানা আৰু কৰ্ণাটকৰ নিৰ্বাচনী বিপৰ্যয়ৰ পৰ্যালোচনাৰ দায়িত্ব অৰ্পণ দুই সাংসদক
সাংসদ রকিবুল হুসেইনক তেলেঙ্গানার পর্যালোচনার দায়িত্ব কর্ণাটকের পর্যালোচনার দায়িত্ব দিলে গৌরব গগৈ তেলেঙ্গানাত 17খন আসনের 8খন আসন কংগ্রেসের লাভ কর্ণাটকত 28খন আর 9খন আসন কংগ্রেসের শুক্রবারে জখলাবন্ধাত হেমপ্রভা বিশ্বাসের চাহ দোকানত উপস্থিত হয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা বিহুর বিশ্ব অভিলেখত অংশগ্রহণ করে লাভ করা মাননীতে এখন চাহ দোকান খুলে চর্চা লাভ করেছিল হেমপ্রভায় হেমপ্রভার এই কর্মক উৎসাহিত করবর চাহ দোকানখনত উপস্থিত হয় মুখ্যমন্ত্রীগী রাজ্যত পুনের আরক্ষীর এনকাউন্টার নিশা বোকাখাটত আরক্ষীর গুলিত আহত ডকাইত আরক্ষীলে গুলি চালনা করে পলায়নের চেষ্টা চলাতে গুলিবিদ্ধ ডকাইতটো ডকাইতটোর চারিটা গুলি সহ ইতালি নির্মিত এটা 9mm পিস্তল জব্দ পথারর মাজত থাকা এটা ঘরত মৃতদেহ উদ্ধার হওয়াত হোজাই সৃষ্টি হয়েছে সানচিল্ডর ফকিরা বস্তি গাঁত সংঘটিত এই ঘটনাক সৃষ্টি হয়েছে রহস্যর নিরঞ্জন দাস নামের লোকজনের ঘরত চিপ লো থাকা অবস্থাত উদ্ধার হয়েছে বিভীষণ দাসর মৃতদেহ নিরঞ্জন দাসসহ পরিয়ালের লোক বিগত দুদিন ধরে নাছিল ঘরত লগতে মৃতকর সহ নিরঞ্জন দাসর নাছিল কোনো চিনাকি পরিচয় নিরঞ্জন দাসর ঘরত মৃতদেহ উদ্ধার হওয়া ঘটনায় অঞ্চলত বিরাজ করেছে তীব্র চাঞ্চল্য যোরহাটর পুলিবরত গছত চিপ লো থাকা অবস্থাত উদ্ধার এজন যুবকর মৃতদেহ পকিমুড়ি হাবি সুদগাঁওয়ার রক্তিম বরার বাসগৃহর চোতালত উদ্ধার হয়েছে অনুপম বরা নামের যুবকজনের মৃতদেহ এখন মাংস দোকানত কর্মরত আছিল অনুপম 19 জনের নিশা রক্তিম বরার বাসগৃহ চোতালত অনুপমর মৃতদেহটো দোকানের গরাকী আর কেজনমান বন্ধুয়ে উদ্ধার করে আনহাতে অনুপমর মোবাইল ফোন টি শার্ট আর স্যান্ডেল পোয়া হয়েছে কাষরে রাকেশ দাসর ঘরের সৌহদত অনুপমর পরিয়ালে এয়া এক পরিকল্পিত হত্যাকাণ্ড বলে অভিযোগ করেছে পশ্চিম গোয়ালপাড়ার শিমলাবাড়ীত এগারী নাবালিকা বুয়ারীর রহস্যজনক মৃত্যু বৃহস্পতিবারে নাবালিকা বুয়ারী শহীদা খাতুনে আত্মহত্যা করা বলে পরিয়ালের লোক ফোনযোগে অবগত করে স্বামী পরিয়ালে শিমলাবাড়ীর স্বামী মুস্তাফিজুর রহমানে শাহিদা খাতুন নামের নাবালিকাগীক বিবাহ করার পাশরে পড়ায় যৌতুক বিচারি শারীরিক মানসিক নির্যাতন চলার অভিযোগ পাছত নাবালিকাগীর পরিয়ালের অভিযোগের ভিত্তিত স্বামী মুস্তাফিজুর রহমানের বগুয়ান আরক্ষীয়ে গ্রেপ্তার করে হাজোত হত্যাকাণ্ড এসাঁজ ভাতর রিজুমা খাতুন নামের মহিলাগীক স্বামীয়ে মরিয়াই মরিয়াই হত্যা করার ঘটনায় এটা তীব্র চাঞ্চল্য সৃষ্টি করেছে হাজোর নতুন দিহিনার ধরণীপামত সংঘটিত হয়েছে লোমহর্ষক হত্যাকাণ্ড ঘাতক স্বামী শাহজাহান আলীক আটক বিজনীত সন্দেহজনক বার্মিজ সুপারি জব্দ বিজনী আরক্ষীর অভিযানত ওয়াহিদুর রহমান ওরফে পাপ্পু আলী দোকানের গুদামের জব্দ 23 বস্তা সন্দেহজনক বার্মিজ সুপারি জব্দকৃত সুপারিখিনির ওজন 1760 কিলোগ্রাম বিলাসীপাড়াত আসামী ধরার নামত নিরীহ যুবকসহ মহিলাক মারপিট করার অভিযোগ এগারী যুবতীর এজাহারের ভিত্তিত মূল অভিযুক্ত বিচারি উদমারী গাঁওয়ার রফিজুল হকক ঘরত প্রবেশ করে আরক্ষী সাজ্জাক হসক যুবকজনক খোধা পোছা করার এগারী মহিলাক বেয়াক প্রহার করার অভিযোগ তিনদিনে সন্ধান নাই নলবাৰীৰ বৰমুৰিকণাৰ সন্ধানহীন হৈ থকা দ্বীপজ্যোতি বৈশ্যৰ নলবাৰী বাণিজ্য মহাবিদ্যালয় মেধাবী ছাত্ৰ দ্বীপজ্যোতি 19 জুনৰ সন্ধিয়াৰ সন্ধানহীন হৈ আছে যুৱকজন ভোলাগুড়ি চাহ বাগিচাত নির্মাণ হব শহীদ কনকলতা বিশ্ববিদ্যালয় প্রস্তাবিত বিশ্ববিদ্যালয়খনের ভূমি পরিদর্শন করার শুক্রবারে গহপুরের ভোলাগুড়ি চাহ বাগিচাত উপস্থিত হয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা চলিত বর্ষ ডিসেম্বর মাহর ভিতর সরকারে শহীদ কনকলতা বিশ্ববিদ্যালয়খনের নির্মাণের আধারশিলা স্থাপন করব বাগিচাখনের শ্রমিকসকল কিছু দাবি আছে সেয়া পূরণ করার পিছতে পূর্ণগতিত চলিব বিদ্যালয়ের নির্মাণ কার্য বিশ্ববিদ্যালয়খন নির্মাণের ইতিমধ্যে 500 কোটি টাকার আবন্টন রাজ্য সরকারের স্বাধীনতা সেনানী ছবিলাল উপাধ্যায়ের প্রতিমূর্তি উন্মোচন শুক্রবারে তেজপুরত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় আনুষ্ঠানিকভাবে উন্মোচন করা প্রতিমূর্তি তেজপুরের আনন্দচন্দ্র আগরওয়ালা উদ্যানের ভূমিত নির্মাণ করা হয়েছে বরেণ্য উপাধ্যায়ের প্রতিমূর্তি বিহালীত উপনির্বাচনের কুচকাওয়াজ পূর্ণ গতিত চলিছে মুখ্যমন্ত্রীয়ে উপনির্বাচনের কেউ সংকেত নিদিলেও বিহালীত বিধায়ক হওয়ার আশার শাসকীয় দলটির 5 জন নেতায় কঁকালত টঙালি বান্ধিছে শেহতীয়াকৈ পল্লব লোচন দাসের প্রার্থিত্ব খারিজ করবলৈ নবনির্বাচিত সাংসদ রঞ্জিত দত্তই দিগন্ত ঘাটুয়ারের প্রক্ষেপর কুচকাওয়াজ চলাই আছে ডিমৌর মস্করা চাহ বাগিচা উচ্ছেদ করবলৈ চলা প্রস্তুতির বিরুদ্ধে চাহ জনজাতি ছাত্র সন্থা ডিমৌ শাখার উত্তাল প্রতিবাদ কোনো কারণতে চাহ বাগিচা উচ্ছেদ করবলৈ দিয়া নহব বলে প্রতিবাদকারী সকলে হুঙ্কার দিয়ে মধ্যাহ্ন ভোজনের সলনি বিদ্যালয় দিয়া মেয়াদ উকলা বিস্কুট খায় অসুস্থ ছাত্র ছাত্রী বঙ্গাইগাঁওর 278 নম্বর হরিরাম মহেশ্বরী হিন্দী প্রাথমিক বিদ্যালয়ত এই ঘটনা সংঘটিত হয়েছে বৃহস্পতিবারে মধ্যাহ্ন ভোজনের রাঁধনি নহার ভাতর সলনি বিস্কুট বিতরণ করেছিল ছাত্র ছাত্রীসলক
ম্যাদুকলা বিস্কুট খাই কেবাটা শিশু অসুস্থ হয়ে পড়ার পিছতে বিদ্যালয়খনত উপস্থিত হয় জিলা আয়ুক্ত নবদ্বীপ পাঠক। বিদ্যালয়খনের শিক্ষার্থীর বিস্কুট কিনা দোকানখনের সকল সামগ্রী জব্দ করার নির্দেশ দিয়া হয়। ইপিনে বিদ্যালয়খনত চিকিৎসকর দল উপস্থিত হয়ে স্বাস্থ্য পরীক্ষা করে অসুস্থ হয়ে থাকা ছাত্র ছাত্রীসল। চাহ বাগিচাত পোৱা হৈছে এবিধ নতুন ভেঁকুৰৰ উপস্থিতি। শিলচৰত গৱেষকৰ দলে এই নতুন ভেঁকুৰ চিনাক্ত কৰিছে। অসম শিলচৰ বিশ্ববিদ্যালয়ৰ মাইক্ৰোবায়লজি বিভাগৰ একাংশ গৱেষকে চিনাক্ত কৰিছে অসমৰ চাহৰ এই নতুন ভেঁকুৰবিধ। বিগত দুবছৰ ধৰি চলাই থকা গৱেষণা আৰু পৰীক্ষাৰ অন্তত চাহ বাগিচা অঞ্চলত চিনাক্ত কৰিবলৈ সক্ষম হৈছে এই নতুন ভেঁকুৰবিধ। শিলচৰ বিশ্ববিদ্যালয়ৰ মাইক্ৰোবায়লজি বিভাগৰ অধ্যাপক ডক্টৰ পীযুষ পাণ্ডেৰ নেতৃত্বত গৱেষকৰ এটা দলে চিনাক্ত কৰিছে লিফ নেক্ৰোছিছ নামৰ এই বিশেষ ভেঁকুৰবিধ। এবিধ ভেঁকুৰে চাহপাতৰ ওপৰ অংশত ব্যাপক অনিষ্ট সাধন কৰিব পাৰে। চাহপাতৰ ওপৰৰ অংশত উদ্ধাৰ কৰা এবিধ লিফ নেক্ৰোছিছ ভেঁকুৰে চাহপাতৰ ওপৰত ক্ষতি কৰে। এইবিধ ভেঁকুৰৰ দ্বাৰা লেচিডোফিলোপিয়া দা ব্ৰমে নামৰ ৰোগবিধৰ সৃষ্টি হয়। ভাৰতত প্ৰথমবাৰলৈ ধৰা পৰিছে লিফ নেক্ৰোছিছ নামৰ ভেঁকুৰবিধ। চীন দেশত ইয়াৰ উপস্থিতি পূৰ্বৰে পৰা আছিল যদিও ইয়াৰ পূৰ্বে ভাৰতত ইয়াৰ উপস্থিতিৰ কোনো তথ্য পোৱা হোৱা নাছিল। দবকাত সহ ছাত্ৰীৰ শিক্ষা জীৱনক লৈ হেতালি শিক্ষকৰ। দবকাৰ মিকিৰাতি শংকৰদেৱ প্ৰাথমিক বিদ্যালয়ত শিক্ষক অবিহনে চলিছে 156গৰাকী ছাত্ৰ ছাত্ৰীৰ পাঠদান। শুকুৰবাৰে পৰীক্ষাৰ দিনাও বিদ্যালয়খনত উপস্থিত নাই প্ৰধান শিক্ষক তিলোত্তমা নাটোৱাৰ নামৰ আন শিক্ষয়িত্ৰীসকল। শংকৰদেৱ বিদ্যালয়খনৰ প্ৰথম গোট মূল্যায়নৰ পৰীক্ষাৰ দিনাই উপস্থিত নাথাকিল কোনো শিক্ষক শিক্ষয়িত্ৰী। ইয়াকে লৈ ছাত্ৰ ছাত্ৰী অভিভাৱকৰ মাজত হাহাকাৰ পৰিস্থিতি। এই সন্দৰ্ভত শিক্ষামন্ত্ৰীক হস্তক্ষেপৰ দাবী জনালে অভিভাৱকসকলে। গোৱালপাৰা লক্ষীপুৰ জলেশ্বৰ সংযোগী বিধ্বস্ত পথে জলাকোলা খুৱাইছে ৰাইজক। চিলাৰভিটা মথাউৰি ছিঙি যোৱাৰ ফলত ব্ৰহ্মপুত্ৰৰ প্ৰবল পথে ৰাজমিতা কলাবাৰীৰ মূল পথৰ পৰা 1.5 মিটাৰ পথ উটুৱাই নিছিল বানে। পানীত ডুবি যোৱাত লক্ষীপুৰ জলেশ্বৰ সংযোগী পথটোত এতিয়া টুলুঙা নাৱেৰে বিপদ সংকুল যাতায়াত কৰিবলগীয়া হৈছে পথচাৰীসকলে। শীঘ্ৰেই পথটো নিৰ্মাণ কৰি যাতায়াতৰ বাবে সুবিধা কৰি দিবলৈ বিভাগীয় কৰ্তৃপক্ষক দাবী জনাইছে স্থানীয় ৰাইজে। জামুগুৰিহাটৰ 1 নম্বৰ বৰদিকৰাই বালি চাপৰিত দিকৰাই নদীৰ ব্যাপক খহনীয়া। নদীৰ বুকুত বিলীন হৈছে ৰাইজৰ কৃষিভূমি। দিকৰাই নদীৰ গৰাখহনীয়াই কাল ৰূপ ধাৰণ কৰিছে অঞ্চলটোত। বিগত কেইবাদিনো ধৰি হোৱা নেৰেনেপেৰা বৰষুণৰ ফলত জামুগুৰিহাটত দিকৰাই নৈৰ বাঢ়নী পানীত বুৰ গৈছে শ কৃষিভূমি, যাৰ বাবে কৃষক ৰাইজে মূৰে কপালে হাত দিবলগীয়া হৈছে। গৰাখহনীয়া অব্যাহত থাকিলে অনাগত দিনত নদীখনৰ বাঢ়নী পানীত গাঁওসমূহ বিলীন হোৱাৰ আশংকা কৰা হৈছে।